হব অর্থ সেইজনী কথা ভাবি ভাবি এমান কি দুখ কুই নাথাকিবে। তই কি বুজি পাবি কেমান যে বাও পাইছিল মই সেইজনী চুলি ধুব লগনি সদাকা হেঁতৰ দোকানৰ পৰা চিম্পু মুখত ঘঁহিব লগনি পাউডাৰ কেমান যে কি কি আনি নিদিছিল সেই ধাৰাখিনি আজিও মাৰিব নাই পেয়া। মাহে মাহে মোবাইলটোতো ৰিচাৰ্জ কৰি দিছিল মম কোৱাখিনিতো এক্সট্ৰাই। এতিয়া সেইজনীয়ে মোক ই থৈ টাউনৰ চাকৰি কৰা ল'ৰা এটাৰ লগত পলাই গ'লগৈ মোক কি দুখ নালাগিব আৰু শেখা যে হয় ক তোক যে ইমান বেয়াকৈ থাকিব নালাগিছিল ক তোৰ কথা ভাবি কেনে মোৰ মনটো বেয়াই লাগিছিল। এতিয়া যি হ'ল হ'ল আৰু ঈশ্বৰে যি কৈছি বাৰু কাৰণে কৈছি বুলি ভাবিলোঁ আৰু সেনেকেনো ভাবনে হ'ল মনত কি ক সেইজনী কথা মনত পৰিলে কি কওঁ কি কওঁ কলি যাতো ঢিপং ঢিপং কৰি বাপেও মোৱাটো কি বাপেও মোৱাটো ক আমি বিয়া পেটা মানুহ আমি জানো নেহে কুলিজা কোপা মম লেগা বাও খোৱা এইবোৰ চব বিয়া আগতহে হয় বিয়াৰ পিছত মৰটো নেথাকেগৈ। ঐকেইটা হ'ল নেহে উঠনিটা অকল লেখা লেখা মানুহজনীক অকণমান যে সহায় কৰি দিব লাগি সেইখা নেজানি আৰু থতি দিনতে এসোপা খাই কি MLA মিটিংখন পাতিছহে ইহে থকা কি কিবা এটা কাম কৰিব পাৰি। এই ৰচোন কি বনো ইমান খং উঠিব লাগে আঁতৰটোক লগ পাইছো আৰু সেইকাৰণে খাই চাওঁ আৰু কিছুমান নহ'লেনো মই এনেই কাম নোকোৱাকৈ বহি নেথাকোঁ নে বৰ কাম কৰাটো ওলাইছি তোক অকল খাব বাহানা লাগি এইখিনি খাই শেষ কৰি জেগাখিনি বাউটি অটাই কেনে ভিতৰত থকা কাঁহীবাতিকেইটা ধুই পেলাবি মই গাহৰিটো দানা দি থৈ আহোঁগৈ তাৰপৰা বলাহেঁতৰ যাব লাগিব কিবা কাম আছে বলাহেঁতৰ ঘৰৰ পৰা আহি কিনে এইবোৰ চব ঠিক ঠাক দেখিব লাগিব অকল খাই বুলি লেখা মাৰিব জানি কাম বন ধান্দা নাই ই চব কৈ দিম দে তই খালে এতিয়া ইছুমান মনে মনে থাক আঁতৰিটো ইমান দিনৰ মূৰত আহিছিল তাৰপৰা তই এনেকুৱা কৰি দেখালে কি বুলি ভাবিব বা হ'ব আঁতৰি মোক একো বেয়া নাপায় মই এনেকুৱা গজং গজং কি কওঁ বুলি আঁতৰি জানোৱে ক ন আঁতৰি তই বেয়া পাছ নাকি হে মই যে যা কি বেয়া নাপোৱা কি বৰ বেয়া পাম ক হয় কি বেয়া নাপাবি ক দেই আমি এইটোকে গালি দিছোঁ ক এই মৰাটোৰ লগতে তোকো গালি দিয়া নিচিনা হ'ল হ'ব দে হ'ব দে তই গাহৰিটো দানা দিওঁগৈ বুলিছিল নেহে দেখি যা তই কৰিব দিয়া কামখিনি মই কৰিম বা দিওঁগৈ আঁতৰি তই বস দেই আৰু তই কৰিব দিয়া কামখিনি জলদি কৰিবি নকৰিলে ভাত চাত খাব নাপাওঁ কৰিম বুলিছোঁ নেহে তই এতিয়া যাচোন যা অকল বহি বহি খাই থাকিব জানি কাম বন নাই ভাল উফ এতিয়াহে অসাটো পাচঙতে লাগিছে কৈ আছে দেৱে তোক সদায় এনেকুৱাকৈ গালি দি নাকি কি কৰিবি আৰু বিয়া পাতিলে গম পাবি নেহে এতিয়া বাও পোৱা ছোৱালীজনীয়ে ই থৈ যাওঁতেই মন বেয়া কৰিছ বিয়া পতাৰ পিছত গম পাবি নেহে কেনেকুৱা অৱস্থা হয় ইয় এতিয়া তোৰ যেনেকুৱা অৱস্থা হৈছে মোৰ সেনেকুৱা হ'ব তাৰমানে ন আকৌ নো এতিয়া যি প্ৰেম প্ৰীতি কৰিছ বিয়া পেটাৰ পিছত চব ধুঙা চাঙত থ'ব লাগিব ইয় বিয়াৰ আগত যিজনী দেৱী পাৰ্বতী যে সেইজনী বিয়া পেটাৰ পিছত কালি গোসানি হৈ গ'ল ঈশ্বৰ মই এতিয়াই কৈ দিছোঁ আৰু দেই পিছত আকৌ আমি নকলে বুলি দুখ চুখ নিদিবি আৰু এতিয়া বুজি পাইছনা নাই পোৱা বা তই পাইছোঁ পাইছোঁ কি বুজিলে ক'বা মানে বৰলা ৰহো খোজ ৰহো বোলা যাতা ইয় আচৰিত বাউকী বুজি পালে ক তই ইয় ইজনী আহিলে দেই ঐ তই উঠিব হলোৱা নহ'লে সেইজনী পৰা আকৌ গালি খাব লাগিব মই ঐ ছটি কিটা তাৰপৰা এতিয়া লগনি নাই উঠা যে উঠ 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 এই আমি উঠি লওঁগে আৰু আহ জলদি উঠ ইয় মোক বোলা সেইডোখৰ যাব লাগিছিল নেহে দি হৈছে তাই তই যা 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 তোৰ দি হৈছি অঁ যাম যাম তই কাঁহীবাতিকেইটা জলদি ধুই থৈ দিবি কাঁহীবাতিকেইটা ধুই শেষ হ'লে পাৰিলে নাদপাত থকা মোৰ মেখেলা কেইখনো ধুই দিবি এই হ'ব হ'ব তই যা এতিয়া যা আঁতৰি তই বহ দেই আঁতৰি হে তাৰপৰা এয়া কি শুনি লওঁ ক মই তই দেও মেখেলাও ধুবলগীয়া হৈছে নাকি মানে দে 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 হ'ব দে মইতো সমস্যা খা বাৰু কি বুজি পাই চাওঁ তোক এতিয়া কি কি কাম কৰিব দিছিলে কৰি লওঁ নহ'লে ৰাতি কি আকৌ ভাত খাব নাপাবে কওঁ কওঁ এতিয়া মই যাওঁ আৰু দেই তই থাক যা তেতিয়াহ'লে আচৰিত কথা বিয়া পাতিলে মাইকীয়ে মেখেলাও ধুবলগীয়া হয় না আৰু তই কিবা কৈছ নাকি নহয় নহয় মই যাওঁ তই থাক থাক বাৰু কথা এটা শিকি লওঁ দেই আজি।